যিটো আমাৰ অসম চৰকাৰে কৰম পৰৱটো ছুটি ঘোষণা কৰিলে আৰু সেই হিচাপে আমি আমাৰ যিটো পৰম্পৰাগত যিটো পূজা হয় আমি সেইটাকে মানি চলিছোঁ। ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে আজি গোলাঘাট জিলা ঘিলাধাৰী চাবাগিচাৰ ৰাজহুৱা ৰংগমঞ্চত ঘিলাধাৰী সাংস্কৃতিক বিকাশ মঞ্চৰ উদ্যোগত কৰম উৎসৱ উদযাপন কৰে। পোনপ্ৰথমে সকলো অসমবাসীৰ ৰাইজক আমাৰ কৰম পূজাৰ ওলগ যাচিছোঁ আৰু লগতে অসম চৰকাৰক ধন্যবাদ জনাইছোঁ যিটো আমাৰ অসম চৰকাৰে কৰম পৰৱটো ছুটি ঘোষণা কৰিলে আৰু সেই হিচাপে আমি আমাৰ যিটো পৰম্পৰাগত যিটো পূজা হয় আমি সেইটাকে মানি চলিছোঁ। আমাৰ গিলাধাৰী চাহ বাগিচাত কৰম পূজা উৎসৱ আয়োজন কৰিছোঁ। সেই কৰম পূজা উৎসৱত আমি প্ৰথম কাৰ্যসূচীৰ আমাৰ বৃক্ষ ৰোপণ আছিলে, ইতিমধ্যে আমাৰ হৈ গৈছে। দ্বিতীয় আমাৰ কাৰ্যসূচী পতাকা উত্তোলন, তৃতীয় কাৰ্যসূচী আমাৰ শ্বহীদ তৰ্পণ আৰু এই আমাৰ কাৰ্যসূচী ইতিমধ্যে হৈ গৈছে। ইয়াৰ পাছত আমাৰ শোভাযাত্ৰা আৰম্ভ হ'ল। শোভাযাত্ৰাত আমি নিজৰ সাংস্কৃতিক আৰু আমাৰ যি কলাকৃষ্টি আছে সেই গীত মাতেৰে আমি খুব সুন্দৰভাৱে আমি পৰিচালনা কৰিলোঁ আৰু আজিৰ গধূলিকে আমি সেই আমি কৰম উৎসৱৰ কৰম পূজা যিভাগ আমি আয়োজন কৰিম। কৰম পূজা হ'ব, কৰম পূজাৰ আমাৰ যি সাংস্কৃতিক ৰীতি নীতি আছে সেই ইয়াতে আমি পালন কৰিম আৰু পালন কৰাৰ পিছত আমাৰ যি কৰমৰ ভাগ আমি যি ঝুমৰ আমাৰ আহে ঝুমৰটো আমি খুব গিলাধাৰী চাহ বাগিচাৰ সকলো ৰাইজৰ উপভোগ কৰিব। আমি গীত মাতেৰে আৰু নিজৰ বাদ্যযন্ত্ৰ যি আছে আমি বাজনা বজাই আৰু গীত গীতেৰে আমি পৰিৱেশন কৰি আৰু আমি আজি ৰাতি সেইটো আমি খুব উপভোগ কৰিবলৈ আশা কৰিছোঁ। আমি শুনিবলৈ পাইছিলোঁ কৰম সন্মিলনৰ এদিন বন্ধক লৈ এটা বিতৰ্ক হৈছিলে চৰকাৰৰ লগত, ইয়াৰ বিষয়ে আপোনালোকৰ প্ৰতিক্ৰিয়া কি? আমি ভাবিছিলোঁ যি আৰু চৰকাৰে আমাৰ যি ঘোষণা কৰিছিলে যে এইটো কৰম উৎসৱৰ কাৰণে আৰু এই 25 ছেপ্টেম্বৰ তাৰিখটো আমাক আজি বন্ধ ঘোষণা কৰিছিলে চৰকাৰে, কিন্তু আমাক বেলেগ এদিন কাম কৰিবলৈও কৈছিলে যিহেতু আমাৰ সেই যি তেখেতৰ যি চৰকাৰৰ যি সিদ্ধান্ত আছিলে সেই সিদ্ধান্ত আমি তীব্ৰ ভাষাৰে গৰিহণাও জনাইছিলোঁ। লগতে আমাৰ অসম চাহ জনগোষ্ঠী ছাত্ৰ সন্থা লগতে অসম চাহ মজদুৰ সংঘৰ বৃহৎ সংগঠনৰ প্ৰতিবাদ কাৰ্যসূচী লৈ তেখেতসকলে যি আমাৰ প্ৰতিবাদ কৰিলে সেই প্ৰতিবাদ কাৰ্যসূচী মানে সফল হৈছে আৰু আমি যি সংগঠনবিলাক আছে তেখেতসকলকো আমি অতি আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আমাৰ গিলাধাৰী বাগিচাৰো আমি যিহেতু আমি সেই প্ৰতিবাদৰ সমৰ্থন জনাইছিলোঁ আৰু আজি চৰকাৰে যি ঘোষণা কৰিলে আমাক কৰম উৎসৱৰ কাৰণে চৰকাৰকো আমি আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আমাৰ চাহজনৰ শ্ৰমিকৰ যি মজুৰিসহ আমাৰ ছুটি বন্ধ ঘোষণা কৰিলে। আমি কৰম উৎসৱৰ বাবে চৰকাৰক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। ধন্যবাদ। সাংস্কৃতিক বিকাশ মঞ্চই যি কৰম সন্মিলন পাতিছে কি ক'ব আপোনালোকৰ বিষয়ে? প্ৰথমতে আমাৰ গিলাধাৰী সাংস্কৃতিক বিকাশ মঞ্চৰ তৰফৰ পৰা আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকৰ জৰিয়তে আমাৰ এই মঞ্চখন যি কাৰ্যসূচী অলপ আমাৰ আগলৈ যাব বুলি সদ্যহতে আমি আগৰ বিগত বছৰতো বহুত ধুনীয়াকৈ পাতোঁ হ'লে, কিন্তু আগৰ বছৰত আমি বিভিন্ন ধৰণৰ বিভিন্ন নানা কৰণে আমাৰ এই কৰম পূজা ভাগি বা ঝুমুৰ উৎসৱত পাতোঁ, কিন্তু এইবাৰ আমাৰ ল'ৰাখিনি বা আমাৰ ৰাইজৰ সহযোগত আমাৰ যি জ্যেষ্ঠ বিষয়াসকল আছে তেওঁলোকৰ জৰিয়তে আমাৰ নতুন এখন মঞ্চ আমি নামকৰণ দিছোঁ। সেই নাম হৈছে গিলাধাৰী সাংস্কৃতিক বিকাশ মঞ্চ আৰু সেই জৰিয়তে আৰু এই আমাৰ ঝুমৰ বা কৰম পূজা যি স্থলী বা কৰম পূজাখন আগুৱাই নিবৰ কাৰণে আমাৰ বাগানৰ শ্ৰমিকসকলে বা আমাৰ ৰাইজে বহুত বহুত আমাক সহায় সহযোগ দিছে, লগতে আমাৰ স্থানীয় লোকো সেই মঞ্চ সন্মিলনখন চলাই যাবৰ কাৰণে বহুত বহুত সহযোগ দিছে, তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ।